হয় নমস্কাৰ বন্ধুসকল, আকৌ এবাৰ আপোনালোকক স্বাগতম জনাইছোঁ আৰু অন্য এটা ভিডিঅ'লৈ। এইটো ভিডিঅ'ত আপোনালোকৰ যিটো বৰ্তমান এনিমেল হাজবেণ্ডেৰী ভেটেনেৰী ইয়াত 162টা যিটো পদ আহিছে সেইটোৰ বিষয়ে আলোচনা কৰিম। ইয়াত আপোনালোকে এপ্লাই কেনেকৈ কৰিব আৰু ইয়াৰ বাবে আপোনাৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া কি হ'ব লাগিব। চ' বন্ধুসকল, ভিডিঅ'টো স্কিপ নকৰালৈকে চাই থাকিব আৰু যদি চেনেলটোত প্ৰথম হৈ থাকে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টোত এটা লাইক কৰি দিব, কাৰণ অন্য এটা ভিডিঅ' আমাক বনাবলৈ উৎসাহ দিব। প্ৰথমে ইয়াত মই পষ্টটো আপোনালোকক জনাই আছোঁ, 162টা পষ্ট আছে। ইয়াত আপোনাৰ কেটাগৰি ৱাইজ ভেকেঞ্চি ভাগ কৰি দিয়া আছে। ইউ আৰ যিসকল আনৰিজাৰ্ভৰ কাৰণে 83, OBC MOBCৰ কাৰণে 35, আৰু SC-ৰ কাৰণে 10, আৰু STP-ৰ কাৰণে 60, আৰু STH-ৰ কাৰণে 2টা, আৰু EWS-ৰ কাৰণে স্পেচিয়েলি 16টা। আৰু ইয়াত আপোনাৰ মোডটো হ'ব, এপ্লিকেশ্যন মোডটো হ'ব অনলাইন, আৰু আপোনাৰ ইয়াত স্কেল অফ চেলাৰী আপোনাক ইয়াত পে' কৰিব 30,000ৰ পৰা 1,10,000, আৰু প্লাছ গ্ৰেড পে' কৰিব 12,700 টকা, আৰু আদাৰ এডমিশ্যন ফ্ৰম টাইম টু টাইম আপোনাক এলাউ কৰিব। আৰু ইয়াত আপোনাৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া, আপুনি মাষ্ট বি পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব অসমৰ, অৰ্থাৎ আপুনি অসমৰ হ'ব লাগিব। আৰু ইয়াত আপোনাৰ PRC লাগিব এডুকেশ্যনেল পাৰ্পজ, বা ভোটাৰ আইডি বা এমপ্লয় এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট প্ৰুফ হিচাপে ইয়াত লাগিব। আৰু আপোনাৰ ইয়াত এজ লিমিটটো হৈছে, ইয়াত মিনিমাম 21 বছৰৰ ওপৰত হ'ব লাগিব, তলত হ'লে নহ'ব, আৰু ওপৰত 38 বছৰ ওপৰত হ'লে নহ'ব, তলত হ'ব লাগিব। আৰু ইয়াত আপোনাৰ এজ ৰিলেক্সেশ্যন কেটাগৰি ৱাইজ কিছুমান ভাগ কৰি দি আছে, SC ST-ৰ কাৰণে 5 ইয়াৰ্ছ, আৰু OBC MOBCৰ কাৰণে 3 ইয়াৰ্ছ, আৰু PWDৰ কাৰণে 10 ইয়াৰ্ছ। আৰু আপোনাৰ ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, আপোনাৰ বেচেলৰ ডিগ্ৰী, লগত এনিমেল হাজবেণ্ডেৰী এণ্ড ভেটেনেৰী আৰু ছায়েন্স, বা BVVSC বা AS ফ্ৰম যিকোনো ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা। আৰু ইয়াত আপোনাৰ এপ্লিকেশ্যন ফিজটো হ'ব জেনেৰেল আৰু EWSৰ কাৰণে 285, আৰু SC ST OBC MOBCৰ কাৰণে 185, আৰু স্পেচিয়েল যিসকলৰ BPL আছে সেইসকলৰ বাবে ভাল খবৰ, 35 টকাত হৈ যাব, আৰু PWBDৰ কাৰণে 35 টকা, আৰু আপোনাৰ পে'মেণ্ট মোডটো অনলাইন হ'ব। ইয়াত আপোনালোকে ডেবিট কাৰ্ড বা নেট বেংকিং বা VIM UPI-ৰ থ্ৰু আপোনালোকে পে'মেণ্ট কৰিব পাৰিব। আৰু আপোনালোকে ইয়াত এপ্লাই কৰিব কেনেকৈ মই ডিছক্ৰিপশ্যনত লিংক দিম, তাৰ পৰা আপোনালোকে ক্লিক কৰিব। প্ৰথমে আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, তাৰপিছত আপোনাৰ পাৰ্চনেল এণ্ড এডুকেশ্যনেল ডিটেইলছখিনি আপুনি ফিল কৰিব, তাৰপিছত আপোনাৰ কিছুমান ডকুমেণ্টছ আপলোড কৰিব, যেনে পাছপোৰ্ট চাইজ ফটো আৰু ছিগনেচাৰ আৰু আদাৰ কিছুমান ডকুমেণ্টছ, নেচেচাৰী ডকুমেণ্টছ তাত আপোনালোকে আপলোড কৰি দিব। তাৰপিছত আপোনালোকে ফিজটো পে'মেণ্ট কৰি দি শেষত প্ৰিণ্ট আউট ওলাই ল'ব, এইটো নহ'লে পাহৰি নাযাব, প্ৰিণ্ট আউটটো ওলাই ল'ব। আৰু ইয়াৰ ষ্টাৰ্টিং ডেটটো হৈছে 26 জুলাই, আৰু লাষ্ট ডেট হৈছে 26 আগষ্ট। এইখিনি আছিল আজিৰ ভিডিঅ'। যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰি দিব আৰু